नमस्कार विदेश खबर सहिते स्टूडियोत मैं सौरभ सन्त्रासबाद प्रश्रय दिया पाकिस्तानर नतुन कौशल एबार रोहिंग्या शरणार्थीक सन्त्रासबाद प्रशिक्षण आगे पाकिस्ताने म्यानमारत पाकिस्तानर चोरांगचुआ संस्था आई एस आए प्रशिक्षण प्रदान करिछे ए सन्त्रासबादीक मूलत भारत सन्त्रास सृष्टिर लक्ष्यरे पाकिस्तानी चोरांगचुआ संस्थाटोए एबार म्यानमार सन्त्रासर प्रशिक्षण दिछे रोहिंग्या शरणार्थीक ब्रुसेलत दक्षिण एशिया डेमोक्रेटिक फोरामर गवेषक संचालक डॉक्टर सिगफ्राइड ओ बुफले प्रकाश करिछे एई कथा बुफले दाबी करा मते आई एस आए जामात उल मुजाहिदीन बांग्लादेशर द्वारा चल्लिश जन रोहिंग्या शरणार्थीक म्यानमारत सन्त्रासर प्रशिक्षण दी আছে এই কাৰ্যৰ দ্বাৰা ভাৰত আৰু আফগানিস্তানত অস্থিৰ পৰিৱেশ সৃষ্টি কৰিবলৈ বিচাৰিছে বুলি দাবী কৰিছে বুলফে উল্লেখ যে জেএমবিৰ সদস্য 2016ত ঢাকাৰ এখন কফি হাউচত আক্ৰমণ চলাই 22জন লোকক হত্যা কৰিছিল এইসকলৰ সৰহ সংখ্যকেই আছিল বিদেশী লোক শেহতীয়াকৈ পাক চোৰাংচোৱা সংস্থাই ৰোহিংগীয়া শৰণাৰ্থীক ভাৰত আৰু আফগানিস্তানৰ বিৰুদ্ধে কোটাঘাত সংগঠিত কৰিবলৈ সন্ত্ৰাসবাদী প্ৰশিক্ষণ দিছে পাকিস্তানৰ ইছলামাবাদৰ মাৰখাজাৰ চিৰিয়াখানাত এক অদ্ভুত ঘটনা সংঘটিত হৈছে চিৰিয়াখানাৰ পৰা সন্ধানহীন হৈছে 513টা জন্তু চিৰিয়াখানা পৰিচালনা কৰা ইছলামাবাদ নগৰ নিগমৰ মতে 2019 চনৰ জুলাইলৈ চিৰিয়াখানাখনত আছিল 917বিধ বিভিন্ন প্ৰজাতিৰ বন্য জন্তু আৰু চৰাই যোৱা মে মাহত ন্যায়ালয়ৰ নিৰ্দেশৰ পিছত চিৰিয়াখানা ব্যৱস্থাপনাৰ দায়িত্ব ইছলামাবাদ বন্যপ্ৰাণী বোৰ্ডক দিয়া হয় ইয়াৰ পাছত চিৰিয়াখানাৰ পৰা এই জন্তুবোৰ সন্ধানহীন হোৱাৰ বাতৰি প্ৰকাশ হৈছে উল্লেখ্য যে ইছলামাবাদৰ মাৰখাজাৰ চিৰিয়াখানাৰ বিৰুদ্ধে জন্তুৰ ওপৰত অত্যাচাৰ চলাই অহা বুলিও চৰ্চা চলি আহিছিল এবাৰ মাস্কৰ বিৰুদ্ধে প্ৰতিবাদ কৰোনা ভাইৰাছৰ বিৰুদ্ধে একত্ৰিত সহস্ৰাধিক জনতা সম্প্ৰীতি সমগ্ৰ বিশ্ব অদৃশ্য কৰোনাৰ গ্ৰাহত করোনার ভয়াবহতা রোধ করবলে মাস্ক পিঁধাটা বাধ্যতামূলক করেছে বিভিন্ন দেশে সংক্রমণের গতি স্তিমিত করবলে আরোপ করেছে বহু নিষেধাজ্ঞা সরকার আরোপ করা নিষেধাজ্ঞার বিরুদ্ধে মাদ্রিদত উলাই আহিল সহস্রাধিক জনতা মাস্ক পরিধান করা আর করোনা সংক্রমণ রোধের আরোপ করা নিষেধাজ্ঞার বিরুদ্ধে প্রতিবাদত নামিল স্পেইনের জনতা মে মাহত স্পেইনত মাস্ক পিঁধাটা বাধ্যতামূলক করা হয়েছিল শেহতীয়াকৈ রাজহুয়া স্থানত ধূমপানত নিষেধাজ্ঞা আরোপ করেছে স্পেইন সরকারে ইজরায়েল আৰু সংযুক্ত আৰব এমিৰেটছৰ মাজত শান্তি চুক্তি সম্পাদিত হোৱাৰ পাছত ক্ৰমে স্বাভাৱিক হ'বলৈ ধৰিছে দুই দেশৰ কূটনৈতিক সম্পৰ্ক শেহতীয়া খবৰ মতে ইজৰাইল আৰু সংযুক্ত আৰব এমিৰেটছৰ মাজত আৰম্ভ হৈছে টেলিফোনিক সেৱা এই সেৱা মুকলিৰ পাছত এছ'চিয়েট প্ৰেছৰ জেৰুজালেম আৰু ডুবাইৰ সাংবাদিকে টেলিফোন আৰু মোবাইলত বাৰ্তালাপ কৰে আনহাতে কোভিড সম্পৰ্কীয় গৱেষণা একেলগে কৰিবলৈ সাজু হৈছে ইজৰাইল আৰু UAE এমিৰেটি এপেক্স নেশ্যনেল ইনভেষ্টমেণ্ট কোম্পানীয়ে কোভিড-19 সম্পৰ্কীয় নমুনা পৰীক্ষাৰ সামগ্ৰী বা অন্যান্য গৱেষণাত পাৰস্পৰিক সহযোগিতা কৰিব বুলি উল্লেখ কৰিছে উল্লেখ্য যে 13 আগষ্টত আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ মধ্যস্থতাত ইজৰাইল আৰু UAEৰ মাজত সম্পাদিত হৈছিল এই শান্তি চুক্তি যি চুক্তিয়ে অৱসান ঘটাই দুয়ো দেশৰ মাজত থকা 72 বছৰীয়া শত্ৰুতাৰ আবুধাবিত সম্পাদিত হোৱা এই চুক্তিয়ে দুয়োখন দেশৰ মাজত গৱেষণা আৰু উন্নয়নমূলক কাম কাজ সম্পন্ন হোৱাত এতিয়া বাট মুকলি কৰিব এফালে করোনা আনফালে প্রতিবাদ উত্তপ্ত প্রতিবাদে এবার কপাইছে বেলারুস যা কেবাদিনও ধরে উত্তপ্ত হয়ে আছে বেলারুসর রাজধানী মিনাক্স রাষ্ট্রপতি আলেকজেন্ডার লুকাশেঙ্কোর বিরুদ্ধে জঙ্গি আন্দোলন নামিছে এটা বিরোধী দল রাষ্ট্রপতি নির্বাচনের ফলাফলের পাছত এইদরে উত্তপ্ত হয়ে পড়েছে এটা এই শহরখন প্রতিবাদ প্রতিবাদ আর প্রতিবাদ উত্তপ্ত প্রতিবাদে কপাইছে বেলারুস বিগত কেবাদিনো ধৰি উত্তপ্ত হৈ আছে বেলাৰুছৰ ৰাজধানী মিনস্ক ৰাষ্ট্ৰপতি আলেকজেণ্ডাৰ লুকাশেঙ্কোৰ বিৰুদ্ধে জংগী আন্দোলনত নামিছে বিৰোধী দল যোৱা সপ্তাহৰ বিতৰ্কিত ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ফলাফলৰ পাছত এইদৰে উত্তপ্ত হৈ পৰিছে চহৰখন ৰাজধানী মিনস্কত বিৰোধী দলসমূহে ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে আয়োজন কৰিছে বিশাল প্ৰতিবাদী সমাৱেশ সন্ধিয়াৰ ভাগত মাৰ্চ ফৰ ফ্ৰীডম শীৰ্ষক প্ৰতিবাদী সমদল উলিয়াইছে বিৰোধী দলৰ নেতাকৰ্মীয়ে ৰাষ্ট্ৰপতি নিৰ্বাচনত ব্যাপক অনিয়ম সংঘটিত হোৱাৰ অভিযোগ প্ৰতিবাদকাৰীৰ ৰাষ্ট্ৰপতি লুকাশেঙ্কোৱে ব্যাপক অনিয়মেৰে ষষ্ঠটো কাৰ্যকালৰ বাবে নিৰ্বাচনত 80%তকৈও অধিক ভোট লাভ কৰি জয়লাভ কৰা বুলি অভিযোগ উঠিছে ৰাষ্ট্ৰপতি আলেকজেণ্ডাৰ লুকাশেঙ্কোৰ পদত্যাগৰ দাবী প্ৰতিবাদকাৰীৰ
রাষ্ট্রপতি বিরোধী এই প্রতিবাদত এতিয়ালৈকে মৃত্যু হৈছে দুগৰাকী প্রতিবাদকারীর। আরক্ষী আটক করেছে সহস্রাধিক প্রতিবাদকারীক। ইয়ার উপরও আরক্ষীর নজিরবিহীন অতিশয্যার বিরুদ্ধে বিভিন্ন স্লোগানে প্রতিবাদত নামিছে 2 লক্ষাধিক প্রতিবাদী জনতা। বিরোধী পক্ষের এই প্রতিবাদী কার্যসূচীর সমান্তরালক রাষ্ট্রপতি লুকাশেনকোর সমর্থক সকলেও রাজধানী শহরখন উলিয়াইছে সমদল। সংবাদ মাধ্যমত প্রকাশিত বাতৰি অনুসৰি রাষ্ট্রপতির সমর্থনত উলিওয়া সমদলত অংশ লবলৈ বাধ্য করা হৈছে সরকারি কর্মচারীসকলক। আর আনহাতে উত্তপ্ত প্রতিবাদ দমন কৰিবলৈ বেলাৰুছৰ সহায়ৰ বাবে ঠিয় হৈছে ৰাছিয়া। যদি বেলাৰুছে বিচাৰে ৰুছ রাষ্ট্রপতি ভ্লাডিমির পুটিনে প্রতিবাদ দমন কৰিবলৈ প্ৰেৰণ কৰিব সামৰিক সেনা। উল্লেখযোগ্য যে 1994 চনত পোন প্ৰথমবাৰৰ বাবে লুকাশেনকোয়ে ৰাষ্ট্ৰপতি নিৰ্বাচনত জয়ী হৈছিল। ইয়াৰ পিছৰে পৰা 2020 বৰ্ষলৈ 6 বাৰলৈ ৰাষ্ট্ৰপতি পদত জয়ী হয় লুকাশেনকোয়ে। পিছে এইবাৰ নিৰ্বাচনী ফলাফলত অনিয়ম সংঘটিত হোৱাৰ অভিযোগত এইদৰে উত্তপ্ত হৈ পৰিছে বেলাৰুছ। ইণ্টাৰনেশ্যনেল ডেস্ক, ইছান নিউজ। আহিছো পরবর্তী খবরলৈ। সোমালিয়ার রাজধানী মোগাদিসুত সন্ত্রাসবাদীর ভয়াবহ আক্রমণ। সমুদ্র তীরের এখন হোটেলত আক্রমণ চলায় সন্ত্রাসবাদীয়ে। ভয়াবহ আক্রমণত 10 জন লোকের মৃত্যু হয়। আক্রমণত আহত হয় 12 জনতকৈ অধিক লোক। আনহাতে আক্রমণত নিহত হয় 2 জন সন্ত্রাসবাদী। হোটেলখনত আবদ্ধ কৰি ৰখা লোকসকলক উদ্ধাৰৰ বাবে অভিযান চলাই আছে এতিয়া নিৰাপত্তাৰক্ষীসকলে। সন্ত্ৰাসবাদী সংগঠন আল শ্বাবাবে এই আক্ৰমণ চলোৱা বুলি ইতিমধ্যে স্বীকাৰ কৰিছে। আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ কনিষ্ঠ ভাতৃ ৰবাৰ্ট ট্ৰাম্পৰ শনিবাৰে মৃত্যু হয়। নিউয়ৰ্কৰ এখন হস্পিটেলত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় 71 বছৰীয়া ৰবাৰ্ট ট্ৰাম্পৰ। শুকুৰবাৰে ৰবাৰ্ট ট্ৰাম্পৰ স্বাস্থ্যৰ অধিক অৱনতি হোৱাত ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে স্বাস্থ্যৰ বুজ ল'বলৈ উপস্থিত হৈছিল চিকিৎসালয়খনত। এক বিবৃতি জাৰি কৰি ভাতৃৰ মৃত্যু বাতৰি প্ৰকাশ কৰিছে এতিয়া ট্ৰাম্পে। ভাতৃৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰে ডনাল্ড ট্ৰাম্পে। ভাতৃৰ স্মৃতি সদায় মনৰ মাজত কঢ়িয়াই লৈ ফুৰিব বুলিও প্ৰকাশ কৰিছে ডনাল্ড ট্ৰাম্পে। উল্লেখ্য যে ৰবাৰ্ট ট্ৰাম্প এগৰাকী সফল ব্যৱসায়ী আছিল আমেৰিকা যুক্তৰাষ্ট্ৰৰ। ইয়াৰ লগে লগে বিদেশৰ খবৰৰ পৰা মই সৰুভাৱে বিদায় লৈছোঁ। অধিক খবৰৰ বাবে চাই থাকিব ইছান নিউজ।